গুৱাহাটী মহানগৰীত শেহতীয়াকৈ উৎখাত কৰা হৈছে চাইবাৰ চক্ৰ এটা বৃহৎ চাইবাৰ চক্ৰ উৎখাত কৰা হৈছে সমগ্ৰ ৰাজ্য তুলপাৰ লগোৱা এই চাইবাৰ চক্ৰই কেনেদৰে গুৱাহাটীত ঘাটি পাতি দেশ বিদেশৰ লোকক প্ৰবঞ্চনাৰে কোটি কোটি টকা সৰকাই আহিছিল সেই বিস্ফোৰক তথ্য ইতিমধ্যে উন্মোচিত হৈছে আন্তঃৰাষ্ট্ৰীয় চাইবাৰ ক্ৰাইমৰ ঘাটিলৈ পৰিণত হৈছে গুৱাহাটী মহানগৰী দিব্যম ৰাজন আৰু দেৱী উৰফে দেৱজ্যোতিয়ে গুৱাহাটীত পাতিছিল কেইবাখনো চাইবাৰ কল চেণ্টাৰ আৰু গুৱাহাটীৰ এই চাইবাৰ অপৰাধৰ বিৰুদ্ধে চলা অভিযানৰ পাছতে শেহতীয়াকৈ পোহৰলৈ আহিছে আৰু কেইবাটাও ভয়ংকৰ তথ্য আজি তিনি চাৰি বছৰ ধৰি গুৱাহাটীত খোপনি পোতা এই চক্ৰটোৰ চৰ্দাৰ কোন এই চৰ্দাৰৰ অসম কানেকশ্যন কেনেকুৱা সেই সন্দৰ্ভত এটা বিস্ফোৰক তথ্য সন্মুখলৈ আহিছে গুৰগাঁৱৰ ব্যৱসায়ী সুশীল সচদেৱা এজন যুৱক এই যুৱকজনৰ নেতৃত্বত গুৰগাঁৱৰ পৰাই গুৱাহাটীত এই চাইবাৰ অপৰাধ চক্ৰ চলি আছিল গুৱাহাটীৰ পৰা চলি থকা এই চাইবাৰ চক্ৰটো নিয়ন্ত্ৰণ কৰিছিল গুৰগাঁৱৰ পৰা ব্যৱসায়ী সুশীল সচদেৱাই আৰু এই সুশীল সচদেৱাৰ এতিয়া অসম কানেকশ্যনৰ কথাও সন্মুখলৈ আহিছে লখিমপুৰত জন্মগ্ৰহণ কৰা সুশীল সচদেৱাই পঢ়া শুনা কৰিছিল লখিমপুৰতে আৰু পৰৱৰ্তী সময়ত দিল্লীলৈ গৈ আৰম্ভ কৰিছিল চাইবাৰ অপৰাধ এইজন সুশীলৰ নেতৃত্বতে সমগ্ৰ ভাৰতত চলে চাইবাৰ অপৰাধ গঢ় লৈ উঠে ইটোৰ পিছত সিটো কল চেণ্টাৰ সুশীল সচদেৱাৰ আশীৰ্বাদত গুৱাহাটীৰ একো একোটা কল চেণ্টাৰৰ পৰা 10 কোটি টকালৈকে উপাৰ্জন কৰিছিল দেৱজ্যোতি উৰফে ডেভিড ৰাজন চিদানা আৰু দিব্যম আৰোৰাই যি তিনি মাষ্টাৰ মাইণ্ডক ইতিমধ্যেই ক্ৰাইম ব্ৰাঞ্চে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে পুনৰ জনাইছোঁ একো একোটা ভুৱা কল চেণ্টাৰৰ পৰা 10 কোটি টকা পৰ্যন্ত মাহেকত উপাৰ্জন কৰিছে আৰু তাৰে তিনি মাষ্টাৰ মাইণ্ড দেৱজ্যোতি উৰফে ডেভিড যি ডেভিডৰ পৰ্বতসমূহ সম্পত্তিৰ কথা শুনিলে সকলোৰে চকু কপালত উঠিব আমি সেই বিষয়ে আপোনালোকক জনাইছোঁ আৰু এই সুশীল সচদেৱাৰ পৰামৰ্শ মতেই আমেৰিকা ইউৰোপকে ধৰি চীনত ডেভিড ডে এণ্ড কোম্পানীয়ে কেনেদৰে বিশাল নেটৱৰ্ক গঢ়ি তুলিছিল সেই তথ্যও এই মুহূৰ্তত সন্মুখলৈ আহিছে গুৱাহাটীত ভাড়ালৈ লয় বিশাল আকৃতিৰ কল চেণ্টাৰ ভুৱা নামত লয় বিদ্যুৎ সংযোগ ইণ্টাৰনেটৰ লিজ লাইনো লয় ভুৱা নামত কল চেণ্টাৰ সজাই পৰাই জমা কৰে শ শ কম্পিউটাৰ কাম আৰম্ভ কৰাৰ পূৰ্বে চাইবাৰ অপৰাধীয়ে মেনেজ কৰে একাংশ আৰক্ষী আৰু ৰাজনৈতিক নেতাক এই ভয়ংকৰ তথ্য এই মুহূৰ্তত সন্মুখলৈ আহিছে কেনেদৰে কাৰ ছত্ৰছায়াত কাৰ আশীৰ্বাদ পুষ্ট হৈ গুৱাহাটী মহানগৰীত এই বৃহৎ নেক্সাচ গঢ়ি তুলিছিল সেই বিস্ফোৰক তথ্য এই মুহূৰ্তত কিছু সন্মুখলৈ আহিছে আমি পুনৰ জনাওঁ এইসকল চাইবাৰ অপৰাধীয়ে মেনেজ কৰে একাংশ আৰক্ষী আৰু প্ৰভাৱশালী ৰাজনৈতিক নেতাক অসমৰ কল চেণ্টাৰত দায়িত্বত থকা প্ৰাক্তন আই এ এছ বিষয়াৰ পুত্ৰ তাজদিকুৰ ৰহমান বৰ্তমানে পলাতক অৱস্থাত আছে এইজন তাজদিকুৰৰ এতিয়াও কোনো ধৰণৰ সংক্ষুদ্ৰ কোনো ক্লু মহানগৰ আৰক্ষী ক্ৰাইম ব্ৰাঞ্চে লাভ কৰিবলৈ সক্ষম হোৱা নাই আনহাতে ডেভিডৰ উপৰিও সুশীলৰো বিলাসী ফ্লেট আছে ডুবাইত হাৱালাৰ জৰিয়তে ধন আহিছিল ভাৰতলৈ দিল্লীৰ চান্দনী চক গুৱাহাটীৰ আঠগাঁও আদি অঞ্চললৈ হাৱালাৰ জৰিয়তে আহে ধন ডেভিড সুশীলৰ আছে 2-3টাকৈ ফ্ৰেঞ্চাইজি ইফালে বিজেপি নেতাৰে আছে সুশীলৰ সু সম্পৰ্ক আৰু তাৰে সুবাদতে পূৰ্বেও চাইবাৰ অপৰাধৰ সৈতে নাম সাঙুৰ খোৱাৰ পিছতো গাৰ নোম এডালো লৰাব নোৱাৰিলে আৰক্ষী আনহাতে তাজদিকুৰ ৰহমানৰ পলায়নত সহায় কৰিছে এগৰাকী শীৰ্ষ আৰক্ষী বিষয়াৰ পত্নী হয় আপুনি ঠিকেই শুনিছে যি সময়ত চাইবাৰ চক্ৰৰ এই অপৰাধে এতিয়া গুৱাহাটী তুলপাৰ লগাই আছে ৰাজ্য তুলপাৰ লগাই আছে ইয়াত কিন্তু হাত উজান দিছে আৰক্ষীৰ একাংশ লোকে আৰক্ষীৰ শীৰ্ষ আৰক্ষী বিষয়াৰ পত্নীয়ে তাজদিকুৰক পলায়নত সহায় কৰাৰ তথ্য এই মুহূৰ্তত সন্মুখলৈ আহিছে এতিয়া প্ৰশ্ন হয় পলাতক সুশীল সচদেৱা আৰু তাজদিকুৰ ৰহমান কেতিয়া জালত পৰিব আৰক্ষী নে আৰক্ষীৰে সু সম্পৰ্ক থকাৰ সুবাদত ৰাজনৈতিক নেতাৰে সু সম্পৰ্ক থকাৰ সুবাদত মুকলি আকাশৰ তলতে থাকিব এইসকল কুখ্যাত অপৰাধী কোলা সাম্ৰাজ্যৰ এইসকল মাফিয়া জালত পৰিবনে আৰক্ষীৰ গুৱাহাটীত চাইবাৰ অপৰাধৰ বিৰুদ্ধে চলা অভিযানৰ পাছতেই পোহৰলৈ আহিছে এনে কেতবোৰ ভয়ংকৰ তথ্য আমি জনাইছোঁ আপোনাক গুৱাহাটীৰ কল চেণ্টাৰ পাতি ডেভিড ডে এণ্ড কোম্পানীয়ে কেনেকৈ লুটিছিল আমেৰিকাৰ একাংশ লোকক ডেভিড ডেৰ কথা যদি কোৱা হয় সৌ সিদিনালৈকে বাইকত টহল দি ডেভিডে এতিয়া কেনেদৰে মাৰ্চিডিজ আৰু লেম্বৰগিনিৰ মালিক হ'ল
করিমগঞ্জৰ পৰা কাম বিচাৰি গুৱাহাটীলৈ অহা ডেভিডে দুবাইত কেনেদৰে কিনিব পাৰিলে বিলাসী অট্টালিকা। আলাউদ্দিনৰ চাকি কেনেকৈ হাতত পৰিল ডেভিডৰ। ইয়াৰ আঁৰত আছে গুৰগাঁও কানেকশ্যন, যি কানেকশ্যনৰ কথা ইতিমধ্যে আমি আপোনাক জনাইছোঁ। গুৰগাঁৱৰ ব্যৱসায়ী সুশীল সচদেৱা, যিজন সুশীল সচদেৱাৰ জন্ম হৈছিল লখিমপুৰত, পঢ়া শুনা আৰম্ভণিতে লখিমপুৰতে কৰিছিল, সেই তথ্য এই মুহূৰ্তত আমি আপোনাক জনাইছোঁ। আৰু এই সুশীল সচদেৱাৰ আশীৰ্বাদতে গুৱাহাটীৰ একো একোটা কল চেণ্টাৰৰ পৰা 10 কোটি টকালৈকে উপাৰ্জন কৰিছিল ডেভিড ডে এণ্ড কোম্পানী। আৰু আমি জনাইছোঁ আপোনাক যে সুশীল সচদেৱাৰ পৰামৰ্শ অনুসৰিয়েই আমেৰিকা, ইউৰোপকে ধৰি চীনত ডেভিড ডে এণ্ড কোম্পানীয়ে গঢ়ি তুলিছিল বিশাল নেটৱৰ্ক। গুৱাহাটীত ভাড়ালৈ লৈছিল বিশাল আকৃতিৰ কল চেণ্টাৰ, আৰু কেনেদৰে এই কল চেণ্টাৰৰ পৰা গ্ৰাহকসকলক লুটপাত চলাইছিল বা বিভিন্ন প্ৰান্তৰ দেশ বিদেশৰ লোকক লুটপাত চলাইছিল, সেই কথাও ইতিমধ্যে আমি আপোনাক জনাইছোঁ। আৰু তাৰ মাজতে আহিছে আন এক গুৰুত্বপূৰ্ণ খবৰ, যে এই যিটো গেং, যিটো নেক্সাছ, চাইবাৰ অপৰাধৰ এই নেক্সাছ, এই নেক্সাছটোৱে দেশে বিদেশে ৰেভ পাৰ্টিত ভাগ লোৱাৰ তথ্যও লাভ কৰা হৈছে। আমি ইতিমধ্যে আপোনাক জনাইছিলোঁ যে চাইবাৰ অপৰাধীয়ে মেনেজ কৰে একাংশ আৰক্ষী আৰু ৰাজনৈতিক নেতাক, আৰু দেশে বিদেশে ৰেভ পাৰ্টিত ভাগ লোৱা চাইবাৰ অপৰাধীৰ গেংটোত গুৱাহাটীৰ এজন প্ৰখ্যাত ব্যৱসায়ীৰ পুত্ৰৰ ককেইনৰ আসক্তি গঢ় লোৱাৰ পাছতে বিপদত পৰিছিল চাইবাৰ অপৰাধীৰ গেংটো। আৰু সেই ঠিকাদাৰজনৰ হেঁচাতেই গুৱাহাটীৰ 9টাকৈ কল চেণ্টাৰত অভিযান চলাইছিল মহানগৰ আৰক্ষীৰ ক্ৰাইম ব্ৰাঞ্চে, য'ত উৎখাত কৰা হৈছিল চাইবাৰ অপৰাধীৰ এটা বৃহৎ গেং। গুৱাহাটীত এই কামৰ নেতৃত্বত আছিল তজদিকুৰ ৰহমান। মাহে 2.5 কোটি টকাৰে তজদিকুৰে মুখ বন্ধ ৰাখিছিল আৰক্ষী আৰু ৰাজনৈতিক নেতাৰ। কিমান বৃহৎ পৰিমাণৰ এটা অংক বা সমীকৰণ কমিশ্যনৰ চলি আহিছিল এই চাইবাৰ অপৰাধ চক্ৰৰ পৰাই, য'ত এই কমিশ্যনৰ ভাগ পায় আৰক্ষী আৰু ৰাজনৈতিক নেতাই। এক বিস্ফোৰক তথ্য সন্মুখলৈ আহিছে এই অভিযানৰ মাজতে। গুৱাহাটীৰ পৰা গুৰগাঁৱৰ ব্যৱসায়ী সুশীল সচদেৱাৰ কানেকশ্যনত আমেৰিকা, ইউৰোপ আৰু চীনত নেটৱৰ্ক গঢ়ি তোলাৰ পাছত আৰম্ভ হয় ডেভিড ডে এণ্ড কোম্পানীৰ লুণ্ঠন ৰাজ। দুটাকৈ IT গ্ৰুপে ছাপোৰ্ট দিয়ে ডেভিড ডে এণ্ড কোম্পানীক। এটা ইণ্টাৰনেশ্যনেল গ্ৰুপ, যি গ্ৰুপে এবাৰত আমেৰিকা কিংবা ইউৰোপৰ হাজাৰ হাজাৰ লোকৰ কম্পিউটাৰলৈ স্পেম মেছেজ পঠায়, আৰু বিভিন্ন পপ আপ কম্পিউটাৰৰ এণ্টিভাইৰাছ ছফ্টৱেৰে কাম কৰা নাই বুলি ইংগিত দিয়ে পপ আপসমূহে। হাজাৰ হাজাৰ লোকলৈ পঠোৱা হয় পপ আপ, য'ত সঁহাৰি দিয়ে কেইজনমানে, আৰু তেওঁলোকে গুগল বা ছাৰ্চ ইঞ্জিনত এণ্টিভাইৰাছ কিংবা ছফ্টৱেৰ আপডেট কৰিবলৈ টোল ফ্ৰী নাম্বাৰ বিচাৰে। এই টোল ফ্ৰী নাম্বাৰৰ তালিকাতে থাকে চাইবাৰ অপৰাধীৰ নাম্বাৰ। অপৰাধীয়ে টেক ছাপোৰ্ট টীম বুলি নিজকে পৰিচয় দিয়ে। টেক ছাপোৰ্ট টীমে বুষ্টাফ কৰি থোৱা বাবে প্ৰথমে ভুৱা নম্বৰত চকু পৰে এণ্টিভাইৰাছ আপডেটৰ বাবে টোল ফ্ৰী নম্বৰ বিচৰা লোকসকলৰ, আৰু সেই নম্বৰলৈ ফোন কৰাৰ লগে লগে চাইবাৰ অপৰাধীৰ জালত পৰে লোকজন। ভুৱা টোল ফ্ৰী নম্বৰত ফোন কৰিলে কলটো ৰিচিভ কৰে ভাৰতত থকা দ্বিতীয়টো IT গ্ৰুপে। তাত কলটো ৰিচিভ হোৱাৰ পাছত ডাইভাৰ্ট হয় গুৱাহাটীৰ বিভিন্ন কল চেণ্টাৰলৈ। কল চেণ্টাৰৰ কৰ্মচাৰীয়ে ফোনৰ ৰিচিভাৰ তোলাৰ পাছতে ভয় খুৱাবলৈ চেষ্টা কৰে আন্তঃমূৰত থকা লোকজনক, আৰু এনেদৰে ভয় খুৱাবৰ বাবে চাইবাৰ অপৰাধীয়ে বাছি লয় বয়সস্থ পুৰুষ অথবা মহিলাক। এণ্টিভাইৰাছ বা ছফ্টৱেৰে আপডেট নকৰিলে সোনকালে কম্পিউটাৰটোৰ মেল ফাংচন হ'ব বুলি ভয় খুৱায় কল চেণ্টাৰৰ লোকে। ফিজ দিলেই সেই অসুবিধা তৎক্ষণাত দূৰ কৰিব পৰা যাব বুলি টোপ দিয়ে কল চেণ্টাৰৰ লোকে। অৱশেষত অসহায় হৈ বিচৰা ফিজ দিবলৈ ৰাজী হয় ইউৰোপ, আমেৰিকাৰ বহু বৃদ্ধ বৃদ্ধাই। এনেদৰে কোটি কোটি টকা সংগ্ৰহ কৰি আহিছিল এই চক্ৰটোৱে। আমি ইতিমধ্যেই জনাইছোঁ 2.5 কোটি টকাৰে মুখ বন্ধ কৰা হয় আৰক্ষী আৰু ৰাজনৈতিক বিষয়াৰ, আৰু তাৰে ছত্ৰছায়াত, তাৰে পৃষ্ঠপোষকতাত গুৱাহাটী মহানগৰীত বিগত 3-4 বছৰ ধৰি এনেদৰে খোপনি পুতিবলৈ সক্ষম হৈছিল। গুৱাহাটীৰ মাজমজিয়াত ডাঙৰ ডাঙৰ কল চেণ্টাৰ ভাড়ালৈ লৈছিল, ভুৱা নামেৰে সেই কল চেণ্টাৰসমূহ ৰেজিষ্টাৰ কৰা হৈছিল, আমি জনাইছোঁ ভুৱা ইণ্টাৰনেট সংযোগেৰে। এনেদৰে অপৰাধৰ জাল পেলাইছিল গুৱাহাটীৰ পৰা দেশে বিদেশে এই বৃহৎ চক্ৰটোৱে, আৰু তাৰেই মূল মাষ্টাৰ মাইণ্ড হৈছে সুশীল সচদেৱা, যিজন সুশীল সচদেৱাক আপুনি এই মুহূৰ্তত দেখিছে টিভিৰ পৰ্দাত। আনকি ডাঙৰ ডাঙৰ গুৰুৰ সৈতে, ডাঙৰ ডাঙৰ বাবাৰ সৈতে উঠা বহা কৰে এইজন সুশীল সচদেৱাই। বাবা বাগেশ্বৰৰ সৈতে ফটো উঠিছে এইজন সুশীল সচদেৱাই। কেতিয়াবা ৰুদ্ৰাক্ষৰ মালাও নিজে পিন্ধি লৈছে। নিজকে এনেদৰে ডাঙৰ ডাঙৰ বাবাৰ সৈতে ফটো উঠি ধোৱা তুলসীৰ পাত সজাবলৈ চেষ্টা কৰে, কিন্তু তলে তলে এনে ভয়ংকৰ অপকৰ্মত লিপ্ত হৈ আছে এইজন মূল মাষ্টাৰ মাইণ্ড সুশীল সচদেৱাক, যিজন সুশীল সচদেৱাক এতিয়াও এডাল গাৰ নমো লৰাবলৈ সক্ষম হোৱা নাই আৰক্ষীয়ে।
আৰু এইজন সুশীল সাজদেৱাৰে আছে অসম কানেকশ্যন লক্ষীমপুৰ কানেকশ্যন আৰু তাৰে সুবাদতে এতিয়া অসমতো এনেদৰে বৃহৎ এখন জাল পাতি থৈছিল এতিয়া প্ৰশ্ন হৈছে এই সুশীল সাজদেৱাৰ লগতে অসমত এই সমগ্র চক্ৰটোক ৰক্ষণাবেক্ষণৰ দায়িত্ব থকা তাজদিকুৰ ৰহমানক কেতিয়া আৰক্ষীয়ে জালত পেলাবলৈ সক্ষম হ'ব নে কোনো ৰাজনৈতিক নেতাৰ প্ৰভাৱ পুষ্ট হোৱাৰ বাবে বা আশীৰ্বাদ পুষ্ট হোৱাৰ বাবে বা সম্পৰ্ক থকাৰ বাবে হারি যাব নাকি তাজদিকুর রহমান নতুবা এই সমগ্র মাস্টার মাইন্ড সমগ্র ভারততে এই সাইবার ক্রাইম নিয়ন্ত্রণ করে থাকা সুশীল সাজদেৱা হারি যাব এটা ডাঙর প্রশ্ন এই মুহূর্তে গতি আরক্ষী তথা ক্রাইম ব্রাঞ্চর এই অভিযান কি পর্যায়ে যায় সেয়া লক্ষণীয় হব তার লক্ষণীয় হব তাজদিকুর রহমানক পলায়নত সহায় করা কোন সেইগী শীর্ষ আরক্ষী বিষয়ের পত্নী এই সকল রোবর আলীক জালত পেলাব পারিবনে সেয়াও একটা বৃহৎ প্রশ্ন।